তেজপুৰত সংঘটিত হৈছে এক ভয়াবহ পথ দুৰ্ঘটনা। তেজপুৰ মাছমজিয়াত অৱস্থিত ত্ৰিবেণী পইণ্টৰ সমীপৰ জে এন ৰোডত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনাত এজন চাইকেল আৰোহীয়ে চাইকেল চলাই আহি থকা অৱস্থাত এখন বলেৰো পিকআপ ভাঙে। খুনিওৱাৰ ফলত চাইকেল আৰোহী লোকজন বেয়াকৈ আঘাতপ্ৰাপ্ত হয়। দুৰ্ঘটনা সংঘটিত কৰি বলেৰো পিকআপ ভেনখনৰ ড্ৰাইভাৰজনে সেই স্থানৰ পৰা পলায়ন কৰে। ঘটনা সংঘটিত হোৱাৰ কিছু সময়ৰ পাছতেই স্থানীয় আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ বুজ লয় আৰু ততাতৈয়াকৈ চাইকেল আৰোহীজনক তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। উল্লেখ্য যে বাতৰি যুগুত কৰা সময়লৈকে বলেৰো পিকআপ ভেনখনৰ ড্ৰাইভাৰজনক কৰায়ত্ত কৰিব পৰা হোৱা নাই। তেজপুৰৰ পৰা বিশ্বজিৎ দাসৰ ৰিপৰ্ট, এনিটাইম 24। তেজপুৰত সংঘটিত হৈছে এক ভয়াৱহ পথ দুৰ্ঘটনা। তেজপুৰ মাছমজিয়াত অৱস্থিত ত্ৰিবেণী পইণ্টৰ সমীপৰ জে এন ৰোডত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনাত এজন চাইকেল আৰোহীয়ে চাইকেল চলাই আহি থকা অৱস্থাত এখন বলেৰো পিকআপ ভাঙে। খুনিওৱাৰ ফলত চাইকেল আৰোহী লোকজন বেয়াকৈ আঘাতপ্ৰাপ্ত হয়। দুৰ্ঘটনা সংঘটিত কৰি বলেৰো পিকআপ ভেনখনৰ ড্ৰাইভাৰজনে সেই স্থানৰ পৰা পলায়ন কৰে। ঘটনা সংঘটিত হোৱাৰ কিছু সময়ৰ পাছতেই স্থানীয় আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ বুজ লয় আৰু ততাতৈয়াকৈ চাইকেল আৰোহীজনক তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। উল্লেখ্য যে বাতৰি যুগুত কৰা সময়লৈকে বলেৰো পিকআপ ভেনখনৰ ড্ৰাইভাৰজনক কৰায়ত্ত কৰিব পৰা হোৱা নাই। তেজপুৰৰ পৰা বিশ্বজিৎ দাসৰ ৰিপৰ্ট, এনিটাইম 24। তেজপুৰত সংঘটিত হৈছে এক ভয়াৱহ পথ দুৰ্ঘটনা। তেজপুৰ মাছমজিয়াত অৱস্থিত ত্ৰিবেণী পইণ্টৰ সমীপৰ জে এন ৰোডত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনাত এজন চাইকেল আৰোহীয়ে চাইকেল চলাই আহি থকা অৱস্থাত এখন বলেৰো পিকআপ ভাঙে। খুনিওৱাৰ ফলত চাইকেল আৰোহী লোকজন বেয়াকৈ আঘাতপ্ৰাপ্ত হয়। দুৰ্ঘটনা সংঘটিত কৰি বলেৰো পিকআপ ভেনখনৰ ড্ৰাইভাৰজনে সেই স্থানৰ পৰা পলায়ন কৰে। ঘটনা সংঘটিত হোৱাৰ কিছু সময়ৰ পাছতেই স্থানীয় আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ বুজ লয় আৰু ততাতৈয়াকৈ চাইকেল আৰোহীজনক তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। উল্লেখ্য যে বাতৰি যুগুত কৰা সময়লৈকে বলেৰো পিকআপ ভেনখনৰ ড্ৰাইভাৰজনক কৰায়ত্ত কৰিব পৰা হোৱা নাই। তেজপুৰৰ পৰা বিশ্বজিৎ দাসৰ ৰিপৰ্ট, এনিটাইম 24। তেজপুৰত সংঘটিত হৈছে এক ভয়াৱহ পথ দুৰ্ঘটনা। তেজপুৰ মাছমজিয়াত অৱস্থিত ত্ৰিবেণী পইণ্টৰ সমীপৰ জে এন ৰোডত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনাত এজন চাইকেল আৰোহীয়ে চাইকেল চলাই আহি থকা অৱস্থাত এখন বলেৰো পিকআপ ভাঙে। খুনিওৱাৰ ফলত চাইকেল আৰোহী লোকজন বেয়াকৈ আঘাতপ্ৰাপ্ত হয়। দুৰ্ঘটনা সংঘটিত কৰি বলেৰো পিকআপ ভেনখনৰ ড্ৰাইভাৰজনে সেই স্থানৰ পৰা পলায়ন কৰে। ঘটনা সংঘটিত হোৱাৰ কিছু সময়ৰ পাছতেই স্থানীয় আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ বুজ লয় আৰু ততাতৈয়াকৈ চাইকেল আৰোহীজনক তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। উল্লেখ্য যে বাতৰি যুগুত কৰা সময়লৈকে বলেৰো পিকআপ ভেনখনৰ ড্ৰাইভাৰজনক কৰায়ত্ত কৰিব পৰা হোৱা নাই। তেজপুৰৰ পৰা বিশ্বজিৎ দাসৰ ৰিপৰ্ট, এনিটাইম 24। তেজপুৰত সংঘটিত হৈছে এক ভয়াৱহ পথ দুৰ্ঘটনা। তেজপুৰ মাছমজিয়াত অৱস্থিত ত্ৰিবেণী পইণ্টৰ সমীপৰ জে এন ৰোডত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনাত এজন চাইকেল আৰোহীয়ে চাইকেল চলাই আহি থকা অৱস্থাত এখন বলেৰো পিকআপ ভাঙে। খুনিওৱাৰ ফলত চাইকেল আৰোহী লোকজন বেয়াকৈ আঘাতপ্ৰাপ্ত হয়। দুৰ্ঘটনা সংঘটিত কৰি বলেৰো পিকআপ ভেনখনৰ ড্ৰাইভাৰজনে সেই স্থানৰ পৰা পলায়ন কৰে। ঘটনা সংঘটিত হোৱাৰ কিছু সময়ৰ পাছতেই স্থানীয় আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ বুজ লয় আৰু ততাতৈয়াকৈ চাইকেল আৰোহীজনক তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। উল্লেখ্য যে বাতৰি যুগুত কৰা সময়লৈকে বলেৰো পিকআপ ভেনখনৰ ড্ৰাইভাৰজনক কৰায়ত্ত কৰিব পৰা হোৱা নাই। তেজপুৰৰ পৰা বিশ্বজিৎ দাসৰ ৰিপৰ্ট, এনিটাইম 24।